কেনেকৈ SuperLibrarian এটা বনোৱা হয় তাৰ স্পোকেন টিউটোৰিয়েলটোলৈ স্বাগতম। এই টিউটোৰিয়েলটোত আমি শিকিম পেট্ৰন কেটেগৰী এটা যোগ কৰিবলৈ, পেট্ৰন এটা বনাবলৈ, SuperLibrarian এটা বনাবলৈ আৰু এটা নিৰ্দিষ্ট মডিউলৰ বাবে ষ্টাফ এটাক এক্সেছ দিবলৈ। এই টিউটোৰিয়েলটো ৰেকৰ্ড কৰিবলৈ মই ব্যৱহাৰ কৰিছো Ubuntu Linux OS 16.04 আৰু Koha version 16.05 এই টিউটোৰিয়েলটো অনুসৰণ কৰিবলৈ শিক্ষাৰ্থীৰ লাইব্ৰেৰী সায়েন্সৰ জ্ঞান থাকিব লাগিব। এই টিউটোৰিয়েলটো অভ্যাস কৰিবলৈ আপোনাৰ সিস্টেমত Koha ইনষ্টল থাকিব লাগিব আৰু আপোনাৰ লগতে Kohat এডমিন এক্সেছ থাকিব লাগিব। অধিক তথ্যৰ বাবে অনুগ্ৰহ কৰি এই ৱেবছাইটত Koha স্পোকেন টিউটোৰিয়েল সিৰিজ চাওক। আহক পেট্ৰন কেটেগৰী এটা যোগ কৰিবলৈ শিকি আৰম্ভ কৰো। ডাটাবেছ এডমিনিষ্ট্ৰেটৰ ইউজাৰনেম আৰু পাছৱৰ্ড ব্যৱহাৰ কৰি Kohat লগইন কৰক। Koha এডমিনিষ্ট্ৰেশ্যনত ক্লিক কৰক। পেট্ৰনছ এণ্ড চাৰ্কুলেশ্যনৰ ভিতৰত পেট্ৰন কেটেগৰিছত ক্লিক কৰক। এটা নতুন পৃষ্ঠা পেট্ৰন কেটেগৰিজ খুলিছে। নিউ কেটেগৰীত ক্লিক কৰক। এটা নতুন পৃষ্ঠা নিউ কেটেগৰী খুলিছে আমাক কিছু সবিশেষ ভৰাবলৈ সুধি। আগতে উল্লেখ কৰাৰ দৰে মন কৰিব যে ৰঙাকৈ মাৰ্ক কৰা ফিল্ডসমূহ বাধ্যতামূলক। মই ইয়াত কিছু সবিশেষ ভৰাইছো। তেনেদৰে কৰক। কেটেগৰী টাইপৰ বাবে ড্ৰপ ডাউন লিষ্টৰ পৰা ষ্টাফ বাছক। ব্ৰাঞ্চেছ লিমিটেশ্যনৰ বাবে অল ব্ৰাঞ্চেছ বাছক। পাছত পৃষ্ঠাটোৰ তলত সেভত ক্লিক কৰক। আমি ভৰোৱা কেটেগৰী নামটো পেট্ৰন কেটেগৰিজ পৃষ্ঠাটোত দৰ্শিত হৈছে। মোৰ ক্ষেত্ৰত ই কয় লাইব্ৰেৰী ষ্টাফ। ইয়াৰ সৈতে পেট্ৰন কেটেগৰী এটা বনিলে। পাছত আমি পেট্ৰন এটা যোগ কৰিবলৈ শিকিম। ওপৰত বাওঁফালে চুকত হোমত ক্লিক কৰক। Koha হোমপেজ ডায়লগ বক্স এটাৰ সৈতে খুলিছে যি আমাক ক্ৰিয়েট এ পেট্ৰন কয়। পেট্ৰন এটা বনোৱাটো বাধ্যতামূলক, অন্যথা ডেটাবেছ এডমিনিষ্ট্ৰেটৰ ৰোলত Kohar কিছু অংশই কাম নকৰিব। ডায়লগ বক্সত সোধাৰ দৰে ক্ৰিয়েট পেট্ৰনত ক্লিক কৰক। বিকল্পভাৱে আপুনি Koha হোমপেজত পেট্ৰনছত ক্লিক কৰিব পাৰে। মই ক্ৰিয়েট পেট্ৰনত ক্লিক কৰিম। নতুন পৃষ্ঠা এটা খুলিছে। নিউ পেট্ৰন টেবত ক্লিক কৰক। ড্ৰপ ডাউনৰ পৰা মই লাইব্ৰেৰী ষ্টাফ বাছিম। এটা নতুন পৃষ্ঠা এড পেট্ৰন লাইব্ৰেৰী ষ্টাফ খুলিছে। এতিয়া বিভিন্ন সেকশনৰ ভিতৰত দৰকাৰী সবিশেষ ভৰাওক যেনে পেট্ৰন আইডেন্টিটি, মেইন এড্ৰেছ, কন্টেক্ট ইত্যাদি। মই ইয়াত দৰ্শিত ধৰণে কিছু সবিশেষ ভৰাইছো। যদি আপোনাৰ ইয়াৰ যিকোনো ফিল্ডৰ তথ্য নাই তেন্তে তাক খালী ৰাখক। ভিডিঅ'টো ৰখাওক আৰু সকলো সবিশেষ ভৰাই পুনৰ চলাওক। লাইব্ৰেৰী মেনেজমেণ্ট সেকশনৰ ভিতৰত কাৰ্ড নাম্বাৰ ফিল্ডটো বিচাৰক। মন কৰিব যে নাম্বাৰ 1টো Kohar দ্বাৰা স্ব-উৎপন্ন হৈছে। গতিকে আপোনাৰ Koha ইণ্টাৰফেচত এটা বেলেগ নাম্বাৰ দেখিব। পাছৰটো হৈছে লাইব্ৰেৰী। ড্ৰপ ডাউনৰ পৰা মই স্পোকেন টিউটোৰিয়েল লাইব্ৰেৰী বাছিম। মনত ৰাখিব স্পোকেন টিউটোৰিয়েল লাইব্ৰেৰী এই সিৰিজত আগতে বনোৱা হৈছিল। যদি আপুনি এটা বেলেগ নাম দিছে তেন্তে ইয়াত সেই নামটো বাছক। কেটেগৰীৰ বাবে মই ড্ৰপ ডাউনৰ পৰা লাইব্ৰেৰী ষ্টাফ বাছিম। অপাক ষ্টাফ লগিং সেকশনৰ ভিতৰত ইউজাৰনেম আৰু পাছৱৰ্ড দিয়ক। প্ৰতিটো নতুন ইউজাৰে এটা নতুন ইউজাৰনেম আৰু পাছৱৰ্ড বনোৱা উচিত। মই ইউজাৰনেম দিম বেলা হিচাপে, পাছৱৰ্ড লাইব্ৰেৰী হিচাপে।
পুনৰ কনফাৰ্ম পাছৱৰ্ড ফিল্ডত একেটা পাছৱৰ্ড লিখক। এই ইউজাৰনেম আৰু পাছৱৰ্ড মনত ৰাখিব। ই কিছু সময়ৰ পাছত ষ্টাফক অধিকাৰ বা অনুমতি দিবলৈ ব্যৱহৃত হ'ব। সকলো সবিশেষ ভৰোৱাৰ পাছত পৃষ্ঠাটোৰ ওপৰলৈ গৈ সেভত ক্লিক কৰক। পেট্ৰন আৰু কাৰ্ড নাম্বাৰ নামৰ নতুন পৃষ্ঠা এটা খুলিছে। এই ক্ষেত্ৰত আগতে ভৰোৱাৰ দৰে পৃষ্ঠাটোত কাৰ্ড নাম্বাৰ 1ৰ সৈতে মিছ বেলাটনী হিচাপে পেট্ৰন আহে। সেকশ্যনসমূহ এডিট কৰিবলৈ এডিট টেবত ক্লিক কৰক। ই উক্ত সেকশ্যনৰ তলত অৱস্থিত। এতিয়া আমি পেট্ৰনছক অনুমতি দিবলৈ শিকিম। একেটা পৃষ্ঠাত মোৰ টেবটো বিচাৰক আৰু ছেট পাৰমিশ্যনছত ক্লিক কৰক। ছেট পাৰমিশ্যনছ ফৰ বেলাটনী টাইটলৰ সৈতে নতুন পৃষ্ঠা এটা খুলিছে। SuperLibrarian Access to All Librarian Functions চেকবক্সত ক্লিক কৰক। পাছত পৃষ্ঠাটোৰ তলত সেভত ক্লিক কৰক। এতিয়া SuperLibrarian মিছ বেলাটনীয়ে সকলো লাইব্ৰেৰী ফাংচনছৰ এক্সেছ পালে। এই SuperLibrarian একাউণ্টৰ সৈতে আমি ষ্টাফক অনুমতি দিব পাৰোঁ। গতিকে ই কোহা লাইব্ৰেৰী মেনেজমেণ্ট চিষ্টেমত এটা অতি গুৰুত্বপূৰ্ণ ভূমিকা হয়। এতিয়া আহক শিকো এটা বিশেষ মডিউলৰ বাবে ষ্টাফক কেনেকৈ এক্সেছ দিয়া হয়। আপোনাৰ বৰ্তমান সেশনৰ পৰা ডাটাবেছ এডমিনিষ্ট্ৰেটিভ ইউজাৰ হিচাপে লগ আউট কৰক। তাক কৰিবলৈ ওপৰত সোঁফালে চুকলৈ যাওক আৰু নো লাইব্ৰেৰী সেটত ক্লিক কৰক। ড্ৰপ ডাউনৰ পৰা লগ আউটত ক্লিক কৰক। এতিয়া SuperLibrarian একাউণ্টৰে লগইন কৰক। SuperLibrarianএ কোনো ষ্টাফক অন্য কিবা মডিউল এক্সেছ কৰিবলৈ অধিকাৰ বা অনুমতি দিব পাৰে। উদাহৰণস্বৰূপে কেটালগিং মডিউল, চাৰ্কুলেশ্যন মডিউল, চিৰিয়েল কণ্ট্ৰল, একুইজিশ্যন ইত্যাদি। আগতে দৰ্শোৱা ধৰণে পেট্ৰন এটা বনাওক। নিউ পেট্ৰন টেবত ক্লিক কৰক। ড্ৰপ ডাউনৰ পৰা লাইব্ৰেৰী ষ্টাফ বাছক। চেলুটেশ্যনত মিছ বাছক। চাৰনেমত সমৃদ্ধি দিয়ক। কেটেগৰীৰ বাবে ড্ৰপ ডাউনৰ পৰা লাইব্ৰেৰী ষ্টাফ বাছক। অন্য কোনো অপশ্যন নাবাচিব। অপাক ষ্টাফ লগিং সেকশ্যনৰ ভিতৰত ইউজাৰনেমত সমৃদ্ধি আৰু পাছৱৰ্ডত পেট্ৰন দিয়ক। পুনৰ কনফাৰ্ম পাছৱৰ্ড ফিল্ডত একেটা পাছৱৰ্ড দিয়ক। এই ইউজাৰনেম আৰু পাছৱৰ্ড মনত ৰাখিব যিহেতু ষ্টাফ হিচাপে পাছত লগইন কৰিবলৈ ই ব্যৱহৃত হ'ব। সকলো সবিশেষ ভৰোৱাৰ পাছত পৃষ্ঠাটোৰ ওপৰত সেভত ক্লিক কৰক। এতিয়া এই বিশেষ পেট্ৰনক অনুমতি দিয়ক। মোৰ টেবলৈ যাওক আৰু ছেট পাৰমিশ্যনছত ক্লিক কৰক। ছেট পাৰমিশ্যনছ ফৰ সমৃদ্ধি টাইটলৰ সৈতে নতুন পৃষ্ঠা এটা খুলিছে। এইটো হৈছে আমি বনোৱা পেট্ৰনটোৰ নাম। চাৰ্কুলেট, চেক আউট এণ্ড চেক ইন আইটেমছ চেকবক্সটোত ক্লিক কৰক। পাছত কেটালগ ৰিকুৱাৰ্ড ফৰ ষ্টাফ লগিং চেকবক্সটোত ক্লিক কৰক। লগতে বৰোৱাৰ্ছ এড মডিফাই এণ্ড ভিউ পেট্ৰন ইনফৰমেশ্যনতো ক্লিক কৰক। পাছত ইয়াত প্লাছ চিহ্নত ক্লিক কৰক। ৰিজাৰ্ভ ফৰ আদাৰ্ছ প্লেচ এণ্ড মডিফাই হোল্ডছ ফৰ পেট্ৰনছত ক্লিক কৰক। পাছত এডিট কেটালগ টেবটোলৈ আহক। প্লাছ চিহ্নত ক্লিক কৰক আৰু এডিট কেটালগ মডিফাই বিব্লিঅগ্ৰাফিক হোল্ডিংছ ডাটাত ক্লিক কৰক। পাছত একুইজিশ্যন টেবটোলৈ আহক। প্লাছ চিহ্নত ক্লিক কৰক আৰু একুইজিশ্যন এণ্ড/অৰ ছাজেশ্যন মেনেজমেণ্টত ক্লিক কৰক।
পাছত টুল টেবৰ বাবে ইয়াত প্লাছ চিহ্নত ক্লিক কৰক আৰু Batch upload patron images in a batch or one at a time ot click korok. Pasot edit patrons perform batch modification of patrons ot click korok. Logote import patron data basok. Pasot logote edit authorities ot click korok. Pasot reports allow access to the reports module tab tule ahok. Plus চিহ্নত click korok aru execute SQL reports basok. Pasot pisthatur tolot save ot click korok. Yar hoite ami Miss Samruddhi namor library staffok hokolo dorkari odhikar dilu. Etia SuperLibrarian account pora log out korok. Tak koriboloi uporot honfale sukoloi jaok. Spoken Tutorial Library click korok. Drop down pora log out ot click korok. Yar hoite ami ei tutorial tur shekh paluhi. Ahok mulbhab sao. Ei tutorial tut ami shikilu patron category eta jog koriboloi. Patron eta bonaboloi, SuperLibrarian eta bonaboloi, বিশিষ্ট মডিউল এটাৰ বাবে ষ্টাফক এক্সেছ দিবলৈ। অনুশীলনীৰ বাবে এটা নতুন পেট্ৰন কেটেগৰী ৰিচাৰ্চ স্কলাৰ যোগ কৰক। SuperLibrarianৰ বাবে অনুশীলনী তলৰ ভূমিকাৰ বাবে নতুন ষ্টাফ এটা যোগ কৰক। সকলো কেটালগিং ৰাইটস অন্তৰ্ভুক্ত কৰক আৰু সকলো একুইজিশন ৰাইটস যোগ কৰক। তলৰ লিংকৰ ভিডিঅ'টোৱে স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ মূলভাৱ দৰ্শায়। অনুগ্ৰহ কৰি ইয়াক ডাউনলোড কৰি চাওক। স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ দলে কৰ্মশালা পাতে আৰু প্ৰমাণপত্ৰ দিয়ে। অধিক তথ্যৰ বাবে অনুগ্ৰহ কৰি আমালৈ লিখক। অনুগ্ৰহ কৰি সময়ৰ লগত আপোনাৰ প্ৰশ্ন এই ফৰামত পোষ্ট কৰক। স্পোকেন টিউটৰিয়েল প্ৰকল্প এনিমি ICT MHRD ভাৰত চৰকাৰৰ দ্বাৰা সমৰ্থিত। এই মিছনৰ বিষয়ে অধিক তথ্য এই লিংকত উপলব্ধ। মই মৌচুম হাজৰিকা সংযোগ কৰাৰ বাবে ধন্যবাদ।